আপনার একজাম কিভাবে হব কেউ কেউ মার্কু বিষয় কোশ্চিন আসব কত মার্ক পরীক্ষা হব অমিন রিক্রুটমেন্ট কে আসবে সে বিষয়ে আমি কথা দেখুন এটা আমি আপনার কখন দেখছপিএস ওয়েবসাইট গেলে আপনার দেখিপারে এটা হচ্ছে টেন্ডেটিভ রিক্রুটমেন্ট ক্যাল্ডার তো অলরেডি তিনটে যুগ কম্পিট হয়ে সারি এবং বর্তমান কোম্পানি বর্তমানে কন্টিনিউ দেখ ফার্মস কন্টিনিউ চাল আর রেডিওগ্রাফর কন্টিন্যু চালি রেভেন্উ ইন্সপেক্টর আপনার তেইশ ছ হবার যেটা কি বাইশ ছু আপনার মানে আসিলা এবং চবিশ ছুণ দিন পরে ওকে তো আপনার দেখুম যদি আমি দেখিবা এআরআই অমিন এআরআই অমিন আপনি দেখুম এআরআই অমিন আপনার কেবে আসব না আপনার সাত সাতের আসব অ্যান্ড আপনার সাত সাত আপনার আপ্লা করবে অর্থাৎ আপনার জুলাই সাত আট সুদ্ধা জুলাই আপনার সেকেন্ড ওইক সুদ্ধা আপনি দেখবে এআর আই রিক্রুটমেন্ট তো আর যে রয়েছে আপনার দেখুন এটা আপনি দেখছি ডেট অফ মানে প্ৰাক্টিকা টেষ্ট ডেট অফ পব্লিকেচন অফ ৰেজল এইচব আমি দেখিবা ত'লে এইটো টেনেটিভ কৰি দিয়া হেৰি আপোনালোকৰ দেখোন এই যে ৰেভি ইনস্পেক্টৰ ৰচি নৱেম্বৰ ডিচেম্বৰ সুদ্ধা আপোনাৰ পৰীক্ষা কৰাব অভেম্বৰ ডিচেম্বৰ সুদ্ধা পৰীক্ষা কৰা আপোনাৰ দেখুচোন এ আৰ এমিন ডিচেম্বৰ জানুৱাৰী সুদ্ধা পৰীক্ষা কৰাব তো আপোনাৰ এই কনফৰ্ম হৈ যাওঁ যদি কোভিড পাই এক্সটেণ্ড হু গোটেই দুই মাছ তিনি মাছ এতিয়া এসটেণ্ড হৈ পাৰে ত বৰ্তমান আমি দেখা যি বাইশৰে প্ৰকাশ পাই যি গত কাল দিন আপোনাৰ আচনা কাল ঠাই আপ্লাই কৰবে অনলাইন নেচেচন চবিশ ৰো ষ্টাৰ্ট হ'ব যোন আমি আপোনাক কৈচাৰিছোঁ তো আপোনাৰ এই যে পাঁচশ ছয়শী নম্বৰ পোষ্ট ৰৈছে এই পাঁচশ ছয়শী নম্বৰ আপুনি দেখুচোন এইটো আৰ আইমিন আপোনাৰ দেখি নি পোষ্ট আচিব আরআই আসব পাঁচশো ছন্ড অমিন আসব পাঁচশো অড়ত্রিশটি পোস্ট তো এইভাবে ভাবে আপনার দেখুম এই পোস্ট রয়েছে ডিস্ট্রিক্ট ক্যাডার পোস্ট রয়েছে ডিটেল আপনার কিভাবে ফিল অপ করা আপনার কিভাবে আপ্লাই করবে আপ্লিকেসন আপ্লা করবে আপনার দেখুন এটি কুহেইছি তো ভ্যাকান্সি পোস্ট এভেন্ ইন্সপেক্টর ডিস্ট্রিক্ট ক্যাডার আন্ড ডিস্রিক্ট ক্যাডার মিনস ক্যাণ্ডেট আফটর বিং

তো আপোনাক যেমি আপোনাৰ ডিষ্ট্ৰিক্ট কাড় পোষ্ট চিলেকচন দিয়ে গোটেই ডিষ্ট্ৰিক্টটো প্ৰথমে প্ৰিফাৰেন্স দমি আপোনাক দাব পাৰিব আণ্ড প্ৰিফেৰেন্স আপোনাৰ অৰ্ডাৰ ৱাইজ ৰব সপোজ ৱান নম্বৰ আপোনাৰ খোৰ্ধা দে নম্বৰ আপোনাৰ নয়াগড় দে থ্ৰী নম্বৰ আপোনাৰ পুৰী দে ফ'ৰ নম্বৰ আপোনৰ ঝাৰচুগুড়া এই ভাল আপোনাক দাব পাৰিব নম্বৰ অফ পোষ্ট টু ফিল্ড অফ আণ্ড ব বেচিছ অফ দ ৰিক্ৰুটমেণ্ট মে অ যা আপোনাৰ গভৰ্ণমেণ্ট দ্বাৰা একজাম কৰা ফিজিকা টেষ্ট হিচাপে আপোনালোকৰ চিলেকশ্যন কৰাব ৰিজৰ্ভেচন কা ক'ব দিয়া হ'ব দেখোন চেডুল কাষ্টুল ট্ৰাইব চোচিয়াল ইকনমিকালি বাক কাষ্টি টি আদৌ আপ্লাই কৰিবি আিবি টে হি আপ্লাই কৰি আপোনাৰ এছ চি বি কাটা ইজ নট কনচৰ্ড আজ এছ চি বিকে ওমেন স্পৰ্টছ মানে এ চি এভিচম্যান এইচব আপোনৰ ৰিজৰভেচন দেখা যা দেখোন স্কেল আণ্ড কণ্ডিচন অফ চৰ্ভিছো এই আপোনাৰ দেখি নি আপোনাৰ যদি দেখিব স্কেল কণ্ডিচন ত'লে ষোল্ল হাজাৰ আঠশ অশী টংকা দৰমা ৰচি এণ্ড পে স্কেল আপোনাৰ পে' মেট্ৰিক্স নাইন সেইল ৱান দৰমা পাওঁ ৰেভেন্যু ইনসক্টৰ কণ্ট্ৰাকচু পিৰিয়ড্ৰাণ দেখোন এই কোৱা গ'লে এলিজিবিটিট ক্ৰাইটেৰিয়া ক'

ক্যাণ্ডিডেট মস বি এবল টু স্পিক ওিয়া লেখি পড়ি এবংপার দরকার এবং আপনা মিডল স্কুল এমই স্কুল বল আপনা ওড়িয়া গোটে সবজেক্ট দরকার নয় ম্যাট্রিলেশন আপনার সিবিএসই পিলা সিঙ্গল সবজেক্ট আপনার ওড়িয়া একজাম হোক আপনার পাস করতে দরকার ওকে তো দেখুন অদর এলিজিবিলিটি ন আপোনাৰ ইণ্ডিয়া চিটেন অৰ্থাৎ আপোনাৰ কোনো জিলাৰ প্ৰিফৰেঞ্চ ৱাইজ আপোনালোকৰ মানে আপোনাৰ এই ডিষ্ট্ৰিক্টৰ সেই ডিষ্ট্ৰিক্ট পকাইব সেমি কিছু আপোনাৰ ৰেষ্ট্ৰিকচন নাই আপোনাৰ উপেৰে অ'কে আপোনাৰ যোন ডিষ্ট্ৰিক্ট চাহ পকাই পাৰিব দিয়ক চৌবিশ ৰ চৌবিশ ৰো তেইশ যায় আপ্লাই হ'ব আৰু এছ এছ চি ডট জিঅ বি ডট ইন আপোনাৰ আপ্লাই কৰবে আৰু এই যি আপ্লাই কৰিব আপোনাৰ ফি লাগিব এছ চি এছ টি পি ডব্লিউ পৰচন মানুহ ফ্ৰী ৰো শেটকা পাৰিব নাই লাষ্ট এটা আপ্লিকেশ্যন আপোনাক কৰিসাৰি আপোনাৰ কিভুলি আপ্লাই কৰবে ওচ জিঅ ডট ই প্ৰথমে ইউজৰ আই ডি পাছ ক্ৰিয়েট কৰি ৰেজিষ্ট্ৰেছন কৰব ৰেজিষ্ট্ৰেচন কৰিসাৰ পৰা আপোনাৰ আপ্লাই কৰি পাৰিব তো আপ দেখোন আপোনাৰ প্ৰি ৰিকুৱ ৰেজিষ্ট্ৰেচন আপোনাৰ আপ্লাই আপোনাক ৰেজিষ্ট্ৰেচন কৰিব পাৰিব তো আপনা আপলিকেশন যেত ফর্ম ফিল অপ আপনা সারিবেন ডেবিট ক্ড নেট ব্যাঙ্কিং ফ্যাসিলিটি দ্বারা পেমেন্ট কৰি পেবে আন্ড আপনার যে রয়েছে আপ্লিক্যান্ট সিগনেচর ফটো এইসব রেজলেশন জেরিয়া হই সে রেজলেশন অনুসারে আপনার অপলোড করবে ফটো কোড়িয়ে এবং সিগনেচর কোড়ি কেবি তো

যা যাহি চাৰ্টিকেট অঁ আপুনি অৰিজিনা দাব পাৰিব কণ কণ চাৰ্টিকেট আপুনি দেখি নিচ এ চাৰ্টিকেট আপোনাৰ দৰকাৰ দেন আপোনাৰ যি ৰ আপোনাক সপ্তম লেবুলে হ'ল টেন্থ লেবুলে হ'ব আজি চবজেক্ট আপোনাৰ পাছ কৰি থকা দৰকাৰ দেন আপোনাৰ ডিচাৰ্জ চাৰ্টিফিকেট ডকুমেণ্ট সপোৰ্ট ডিফেন্স চৰ্ভিস আপুনি যদি কৰি আপোনালোকৰ এছ পিলে সমস্ত নুহে ৰেচিডেন্স চাৰ্টিফিকেট আপোনাৰ দৰকাৰ চাৰ্টিফিকেট আপোনাৰ কণ্ট্ৰাকচু ৱাৰ্ক এসপিৰিয়েন্স অৰ্গানাইজেচন গভমেণ্ট অফা যদি ক'ৰবাত অঁ আপোনাৰ কণ্ট্ৰাকচু তেনেদ আপোনাৰ দৰকাৰ নে আইডেণ্টি কাৰ্ড ইছুড বাই ডাইৰেক্টৰ অফ স্পৰ্টছ যদি আপোনাৰ স্পৰ্টছ কেতিয়াবা দৰকাৰ এণ্ড কাৰেটৰ চাৰ্টিফিকেট আপোনাৰ দৰকাৰ আপোনাৰ চাৰ্টফিকেট ৱৰ্ক এসপিৰিয়েন্স আপোনাৰ যদি এক্সপিৰিয়েঞ্চ ক'ৰ আপোনাৰ দৰকাৰ ত নচে আউ কি দৰকাৰ নাই আপোনাৰ কাষ্ট চাৰ্টিফিকেট দৰকাৰ আপোনাৰ অদৰ যা এজুকেশ্যন কালিফিকেশ্যন সেই চব চাৰ্টিফিকেট আপোনালোকৰ মগা যায় অ'কে তো আমি দেখিবা আপোনাৰ প্লেছ অফ ৰিটাৰ্ণ এক্সামিনেচন কেজাম কৰাব এই কোৱা যাওক মন্থ অফ ছেপ্টেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ওৱান মোষ্ট অভলি একজাম কৰা নৱেম্বৰ ডিচেম্বৰ আপোনাক পোষ্টং দিয়া যাব আমি যাতে দেখুওৱা তো আপোনাৰ একজামিনেচন চা হেড ইন অল ডিষ্ট্ৰিক্ট সব ডিষ্ট্ৰিক্ট এগাম কৰা সবুঠি ভেন্যু কৰাজাম অকে তো আপোনাৰ আডমিছন লেটৰ আপোনাৰ যদি মানে ডাউনলোড আডমিছন লেটৰ অৰ্থাৎ আপোনাৰ হল টিকেট যোন আপোনাৰ এগজাম দিব সেইটা আপোনাৰ দেখি পাৰ্চৰ যি এগাম হ'ব সেইটোৱে চাৰিশ মাৰ্ক এগাম হ'ব ৰিটিন যিটো অবজেক্টিভ টাইপৰ হ'ব এম চিকু কোচ্চন আণ্ড পচাছ মাৰ্ক প্ৰাক্টিকা হ'ব কম্পুটৰ টেষ্ট ত' জেনেৰেল আৱোৰনেছ পচাছ কোচ্চন শয় মাৰ্ক আণ্ডু আৱৰ্ছ আপোনাক দিয়া যাব মাথমেটিক্স জেনেৰেল আৱাৰনেছ মাথমেটিক্স বি আপোনাৰ এচ এছ চি টেন্থ ষ্টাণ্ডাৰ্ডৰ পঢ়িব পচাছ কোচ্চন আৰু শয়ে মাৰ্ক সেইভাৱে আপোনাৰ জেনেৰেল ইংলিছ টেন্থ ষ্টাণ্ডাৰ পঢ়িব পচাছ টি শে মাৰ্ক আণ্ড কম্পুটৰ টেষ্ট আপোনাৰ পঁচিছ টি কোৱশ্চিন্ আপোনাৰ পচাছ মাৰ্ক কৰা এম এছ ৱিণ্ডোজ এম এছ অফিচ এম এড ৱাৰ্ড মাইক্ৰ' এম এছ পাৱাৰ পইণ্ট এম এছ এচেল আণ্ড আপোনাৰ লাংুৱেজ প্ৰে পঁচিছ টি কোৱশ্চিন পচাছ মাৰ্ক ওড়িয়া টাৰিশ মাৰ্ক এগাম হ'ব ত নেগেটিভ মাৰ্কিং ৰচিচ জিৰ' পইণ্ট ফাইভ অৰ্থাৎ আপোনাৰ যদি দুইটি ভুল হ'ব ত' গোটেই মাৰ্ক মাইনছ হৈ যাব সেই হিচাপে আপোনাৰ কৰবে আ ইজ ৰং আনচৰ এণ্ড ইজ ৰং আপোনাৰ ৰ নেগেট মাৰ্কিং যিহেতু ৰ বা কৰিব পাৰিব কিন্তু হাঁ এতিয়া যি ওৱান বাই ফ'ৰ মাৰ্ক ৱান বাই ফ'ৰ তাত জিৰ' পইণ্ট টু ফাইভ কিন্তু এতিয়া ওৱান জিৰ' পইণ্ট ফাইভ যা আপোনাৰ এই ক্লিয়াৰ নাই গোটেই কথা এণ্ড স্কিল টেষ্ট ফিফটি মাৰ্ক আপোনাক কৰা যাব সিলেট লিস্ট আপনার সেই ওয়েসএসি ওয়েবসাইটে প্রকাশ করা যেজল্ট সে প্রকাশ করা আপনি পাইপারে তো এটি আপনি দেখিপাচ্ছেন যে পোস্ট রয়েছে কেউ জেলার কত পোস্ট রয়েছে অনুকূল আমি দেখবা আঠটি পোস্ট

চাৰ্টফিকেট ফৰ্মট এনেই আপ্লাই কৰবে আৰু আপোনালোক এলিজিবিটিড আপোনাৰ জানি ৰাখিব এলিজিবিলিটি কণ আপোনাৰ ঠিকে কাালিফিকেশ্যন আপোনাৰ আপ্লাই কৰি পাৰিবি তো আপোনাক কয়ি এজুকেশ্যন কাালিফিকেশ্যন এই মেনচন কৰাহে ইজুকেশ কাালফিকেশ্যন আপোনাৰ কাণ্ডিডেট যিমানে অঁ ৰক্সেচন পাই গলে এণ্ড আপোনাৰ ৰিলাকচেচন কথা কল দেন আমি এজুকেশ্যন কাফিকেশ্যন আছে আপোনাক দেখাইদেৱি প্লছ থ্ৰী আপোনাৰ ৰিকুৱাৰড কণ্ডিডেট যি মানে এ আৰ আই দিয়ক আৰ আই আই মিন্স আপোনাৰ বলংগীৰ ডিষ্ট্ৰিক্ট কাণ্ডিডেট আপইণ্টেড মানে অঁ মানে দুহেজাৰ তেৰৰে সেই কথা কোৱা হ'ব আপ্লাইপাই চান্স দিয়া হ'ব ডেট অফ বাৰ্থ আপোনাৰ টেনথ মাৰ্ক অনুসাৰে হিচাপ কৰা আপোনাৰ দেখি পাৰ্চ ই আপোনাৰ কম্পুটৰ চাৰ্টিফিকেট ৰড এই আপোনাক কোৱা গ'ল যে মেট্ৰিকুলেচন দৰকাৰ আপোনাৰ ওড়ীয়া পাছ চাৰ্টিফিকেট দৰকাৰ কিন্তু কোনো চাৰি কোৱাগলানি আপোনাৰ গ্ৰেজুচন দৰকাৰ বুলি হ'লে কিন্তু গ্ৰাজুচন আপোনাৰ দৰকাৰ এই পোষ্টপাই অ'কে অঁ এই কোৱা হ'ল আজি আপোনাৰ দেখি নিন অৰ্ডাৰ টু এলিজিবল কাণ্ডিডেট মষ্ট আছ বেচলাৰ ডিগ্ৰী এক্সামিনেচন আপোনালোকৰ এই লাইন ৰে কোৱাগলা অৰ্থাৎ আপোনাৰ প্লছল থ্ৰী ৰিকুৱাৰ্ড আপোনাৰ বিটেক কৰি আপ্লাই কৰি পাৰিব বিটেক ইজ গ্ৰাজুয়েচন অলছো ত আশা কৰবা আপোনাক গুড়ি কম্পিটিভ ইনফৰ্মিছে আপোনালোক হেল্পফুল ৰবিব আপোনাক দেখা হ'ব নোৱাৰোস্কুল যায় যাওঁ